সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ সম্পৰ্কে। যিসকল ছাত্ৰ ছাত্ৰীয়ে নৱম, দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীত পঢ়ি আছে, সেই ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। অসম চৰকাৰৰ পৰা দিয়া প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা, তেতিয়াহ'লে তোমালোকৰ অভিভাৱকৰ যিটো এনুৱেল ইনকাম হয় সেইটো 2.5 লাখৰ ভিতৰত হ'ব লাগিব। 2.5 লাখ বা 2.5 লাখৰ তলত যিসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বাৰ্ষিক ইনকাম হয়, তেওঁলোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক এই স্কলাৰশ্বিপটো দিয়া হ'ব ST ষ্টুডেণ্টক, অৰ্থাৎ যিসকল ষ্টুডেণ্ট চিডুল ট্ৰাইব হয়, সেই ছাত্ৰ ছাত্ৰীসকলেহে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিবা। এই স্কলাৰশ্বিপৰ বাবে যদি তোমালোকে আবেদন কৰিব খোজা, তেতিয়াহ'লে NSP পৰ্টেলত গৈ প্ৰথমতে OTR ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। স্কলাৰশ্বিপৰ সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে চোৱা। নেম অফ স্কিম হ'ল প্ৰি মেট্ৰিক স্কলাৰশ্বিপ টু ST ষ্টুডেণ্ট ষ্টাডিং ইন ক্লাছ 9-10। এলিজিবিলিটি এনুৱেল ফেমিলি ইনকাম হ'ব ₹2.5 লাখ। লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন বাই ষ্টুডেণ্ট 25 ছেপ্টেম্বৰ 2025, অৰ্থাৎ ছেপ্টেম্বৰৰ 25 তাৰিখৰ ভিতৰত তোমালোকে আবেদন কৰিব লাগিব। আৰু লাষ্ট ডেট অফ ভেৰিফিকেশ্যন বাই ইনষ্টিটিউচনেল নডেল অফিচাৰ্ছ 25 অক্টোবৰ 2025। নেক্সট আহিলে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ টু ST ষ্টুডেণ্ট। তেওঁলোকৰো এলিজিবিলিটি হ'ল 2.5 লাখৰ তলত এনুৱেল ফেমিলি ইনকাম হ'ব লাগিব। আৰু লাষ্ট ডেট একেই হয়, 25 ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকে আবেদন কৰিব লাগিব। তোমালোকে যদি এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব খোজা, তেতিয়াহ'লে তোমালোকে NSP পৰ্টেলত গৈ OTR মানে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ইয়াতে তোমালোকৰ ফেচ অথেণ্টিকেশ্যন হৈ যায়। আৰু নেক্সট আহিলে আধাৰ এণ্ড মোবাইল নাম্বাৰ তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব। আধাৰ আৰু মোবাইল নাম্বাৰ OTR ৰেজিষ্ট্ৰেশ্যনৰ সময়তেই মেণ্ডেটৰী হয়, গতিকে OTR ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তোমালোকে সেইখিনি কৰিব লাগিব। NSP পৰ্টেলত তোমালোকে যেতিয়া এই কামখিনি কৰিবলৈ যাবা, তেতিয়া তোমালোকে CSC কেন্দ্ৰৰ জৰিয়তে কৰিব পাৰা, যিহেতু CSC কেন্দ্ৰত NSP পৰ্টেলৰ সকলো কাম কৰিবলৈ সহজ হয়। যিসকল ছাত্ৰ ছাত্ৰীয়ে 9-10ত পঢ়ি আছা বা একাদশ, দ্বাদশ শ্ৰেণীত পঢ়ি আছা আৰু চিডুল ট্ৰাইব হয়, তেওঁলোকে অতি সোনকালে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰা। আজিলৈ ধন্যবাদ।